তীব্ৰবেগী মাৰ্চিডিজত ট্ৰেক্টৰৰ খুন্দা ট্ৰেক্টৰ ছিগি হ'ল দুটুকুৰা ভিডিঅ' দেখি আপুনিও ক'ব কোটি টকাৰে মাৰ্চিডিজে কিনা সৌসিদিনা কোটি টকীয়া মাৰ্চিডিজে ডিভাইডাৰত খুন্দা মৰাৰ ফলত মৃত্যু ঘটিছিল টাটা চন্সৰ প্ৰাক্তন অধ্যক্ষ চাইৰাছ মেষ্ট্ৰীয়ে যাত্ৰা কৰা গাড়ীখন আছিল ৬৮ লাখ টকাৰ মাৰ্চিডিজ বেঞ্জৰ য'ত ৭টা এয়াৰবেগ 5 ষ্টাৰ NSCP ৰেটিং আৰু 1950ৰ ইঞ্জিন কিন্তু তাৰ পাছতো ৰক্ষা নপৰিল টাটা চন্সৰ প্ৰাক্তন অধ্যক্ষগৰাকীৰ প্ৰশ্ন উত্থাপন হৈছিল মাৰ্চিডিজৰ সুৰক্ষাক লৈ কিন্তু আজি যেটো ভিডিঅ' দেখুৱা মানুহ আপোনালোকে ভাবিবলৈ বাধ্য হ'ব যে মাৰ্চিডিজৰ শক্তি কিমান ট্ৰেক্টৰ বুলি ক'লে সাধাৰণতে একাঠু বোকা ফালে যাব পৰা এখন শক্তিশালী বাহন বুলি আমি জানো পথাৰত হাল বোৱাৰ পৰা আৰম্ভ কৰি মাটি শিল বালি কঢ়িওৱালৈকে মুঠতে ট্ৰেক্টৰৰ ভূমিকা অপৰিসীম কিন্তু মাৰ্চিডিজক খুন্দিয়াই ট্ৰেক্টৰৰ যেটো অৱস্থা হ'ল সেয়া আশ্চৰ্যজনক এতিয়া ভিডিঅ'টো চাওক ঘটনা অন্ধ্ৰপ্ৰদেশৰ তিৰুপতিৰ সামাজিক মাধ্যমত ভাইৰেল হোৱা ভিডিঅ'টো দাবী কৰা হৈছে যে তীব্ৰবেগী মাৰ্চিডিজত ভুল দিশৰ পৰা সোমোৱা ট্ৰেক্টৰখনে খুন্দিওৱাৰ ফলতে সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা এই দৃশ্য দেখি আপুনি অনুমান কৰিব পাৰে যে দুৰ্ঘটনাটো কিমান ভয়ংকৰ আছিল আপুনি দেখিছে যে কেনেকৈ ট্ৰেক্টৰৰ এটা অংশ এফালে পৰি আছে আৰু অন্যফালে পৰি আছে ড্ৰাইভাৰৰ আসনৰ অংশটো ট্ৰেক্টৰ চালকজনে সামান্যভাৱে আঘাতপ্ৰাপ্ত হয় যদিও সম্পূৰ্ণৰূপে সুৰক্ষিত থাকে মাৰ্চিডিজৰ যাত্ৰী সামাজিক মাধ্যমত দুৰ্ঘটনাৰ এই দৃশ্য দেখি এতিয়া নানানজনে নানান মন্তব্য আগবঢ়াইছে একাংশই কৈছে সুৰক্ষাৰ আন এটা নাম মাৰ্চিডিজ আকৌ আন একাংশই কৈছে এই ট্ৰেক্টৰ কোন কোম্পানীৰ পিছে যিয়ে নহওক মাৰ্চিডিজক খুন্দিয়াই ট্ৰেক্টৰ দুটুকুৰা হোৱাই এই দুৰ্ঘটনাই এতিয়া বহু প্ৰশ্নৰ উদ্বেগ কৰিছে ডিজিটেল ডেস্ক অসম লাইভ 24